नमस्कार बंधु बान्धवी सकल आपनलोग सकलोगे स्वागतम जानाइछो आइबु रमान ब्लग यूट्यूब चेनेल तो लै तो मय आहि पासु एतिया शिवधाम साबो धलपुरत तो धलपुर जाइछो आपनलोगो देखुआम तो धलपुर शिवधाम केनुका तो भिडियोटु धुनिया के साबो आरो एतु मोर पिसफाले रास्ता माने बहुत मानु आसे तात हेकाने माने फाल्ला करिसे बहुत हेकाने अलब इफाले आइलु गाइस हेया नाउ आइ पाले आरो एतिया आमी जाम आपनलोग दिखुआइछो तो गाइस हेया आहि आसु आमी आल्टिमेट और मानी सा पानी मजद एनेक और बेसि ना प्राय तीन किलोमीटर मान लगे मजा आल्टिमेट नदी माजे माजे आसो पानी से बानपानी और बेसि समय ना गाइस आमी आही पालो जाय पा नाय नावते आसो जाम एतिया तो गाइस फाइनली आई पालो धलपुर शिवधाम सौक अपना और देखो भर जाए बहुत कष्ट आज ये नदी तो देखिसे अपना तो नदी आई भय भयक हम आसो आने फाइनली पालो धलपुर शिवधाम और आम आगफाले आसो चाहिए भिडिओ तो गाइस सेंडल ये खुली थलो मोर थलो कारण भर सेंडल ले जा तो आओ वीडियो तो साओ तो गाइस अपना मैं गुवा तो देखुआम इते कहु गुवार भर मानने कि खजना मानने बहुत फूर्ति टकर खजना इते आ तो रजा बिल्कुल मैं इते इन कैसी भी क्या अलग देखा दीस भर फिर सब पारि तो गाइस अपना देखाम भीम ढालन जी ढालत मैं भीमे खेली खेली कब पारि तो बहुते क्या कभी क्या ढाल क्या नक्सा एने क्य तो ढाल एबार देखा चेस्ा कर तो गाइस ढाल देखिसे अपना ढालते भीमे
বহি খেলিছিল আৰু আৰু এয়া চাওক ইয়াতে ভীমে বহি মানে আঁঠুৰ এইটো আঁঠুৰ চিন মানে ইয়াতে বহি কেনে এনেকুৱাকৈ ধান খেলিছিল চাওক যাম আমি ইয়াৰ পৰাই আৰু ভিডিঅ'টোত কি কিবা ভুল হ'ল নেকি তো যদি কিবা ভুল হৈছে আপোনালোকে মোক ক'ব আৰু গাইজ ইয়াতে ককা এজন লগ পালোঁ তো ককাৰ পৰাই কিছু কথা জানিম এই শিৱধামৰ বিষয়ে এতিয়া ককাৰ পৰাই জানিম শিৱ ধামৰ বিষয়ে তো ককা অলপ কওকচোন কেনেকৈ হ'ল মানে অতি প্ৰাচীন কালত এই ইয়াতে কোনোবা ঋষি আহি আশ্ৰম পাতিছিল আমি ক'ব পৰাৰ পৰা কিবা ধামখন আমাৰ এই অঞ্চলৰ প্ৰধান মানে হেৰি এই ঈশ্বৰ উপাসনা ঠাই ইয়াত বহুত যাত্ৰী আহে আহি পেলাই শিৱৰ বিষয়ে মানে আলোচনা হয় আৰু নানা ঠাইৰ পৰা আহি যাত্ৰীবিলাকে ৰাতি মেলি থাকি খোৱা বোৱা কৰি যায় এতিয়া চৰকাৰে এই হেৰিটো হাতত ল'বৰ বাবে এতিয়া সম্পূৰ্ণ মানে এতিয়া সম্পূৰ্ণ চৰকাৰৰ হাতত এতিয়া ইয়াৰ দায়িত্ব পৰিছে মুখ্যমন্ত্ৰী নিজে তেওঁ আধাৰশিলা স্থাপন কৰি দিছে আৰু তেওঁৰ পৰিবাৰ জোনিমি ৰিণিকী ভূঞা ৰিণিকী ভূঞা শৰ্মাই তেওঁ আধাৰশিলা স্থাপন কৰিছে গাইজ আমি ককাৰ পৰাই অলপ জানিলোঁ আৰু চাওক আমাৰ মামা আহিছিল ইয়াত মামা প্ৰথম মামা এতিয়া আমাৰ অসমৰ মুখ্যমন্ত্ৰী তথা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ইয়াতে আধাৰশিলা সেনেকৈ স্থাপন কৰা হৈছে চ' গাইজ আৰু তিনি চাৰি বছৰ পিছত ইয়াৰ মানে পৰিৱেশ কমপ্লিট বেলেগ হৈ যাব এইটো মানে কমপ্লিট এটা আল্টিমেট নেক্সট লেভেল মানে পৰিৱেশ হ'ব ইয়াত গাইজ এতিয়া ইয়াৰ পৰা যাম আৰু আপোনালোকক দেখুৱালোঁ শিৱধাম ধলপুৰ আহি বহুত ভাল লাগিল ইয়াত আহি কেনে নদীৰ প্ৰায় 3 কিলোমিটাৰমান আহিলোঁ আহি কেনে মাজে মাজে ভাই ভয়ো লাগিছিল তথাপিও আহি কেনে এয়া শিৱধাম পালোঁ আৰু এতিয়া যাম আমি এটা কথা ক'ম যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু মোৰ ছাবস্ক্ৰাইবাৰ অলপ বাঢ়িছে ভাল লাগিছে আপোনালোকে এইখিনি মৰম দিয়াৰ বাবে তো এনেকৈ যাতে 1K ছাবস্ক্ৰাইবাৰ আৰু সোনকালে হয় তো এইখিনি আশাৰে আজিৰ এই ভিডিঅ'টো সমাপ্ত কৰিলোঁ জয় অসম বাই